কবিতাৰ শিৰোনাম জনমভূমি। কবি নলিনীবালা দেৱী। মেলিলো প্ৰথম চকু তোমাৰ কলাতে আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কলাতে শুই, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছত যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ঘূৰি মুৰি বালম অসবিৰিষত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাম ৰৈ সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ ওৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰং মানসী বিলত, মলয়াৰ চৰত পাৰিজাত ৰেণুৱা নিশি থোলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মেলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি অৰ্থ। তোমাৰে ধূলিবালি তোমাৰ আকাশ বায়ু, আই মোৰ সৰগত বাস। তুমি মোৰ মৰতৰ পূৰ্ণ মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰবাস। অ মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া পূজা ৰচে তাত শান্তিৰ সৰগ। ক'ত পাম এনে প্ৰতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা পূজা একোখনি তীৰ্থতাত, একেখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যে পুনৰ